নিরাকার শিব বাবা, তুমি আমার ভাগ্য বিধাতা। তোমার শ্রীমত চলি আমি নিজরে ভাগ্য গহতা। জগাবলৈ পতিত দুখী আত্মাৰ দুখ হৰণ কৰি সুখ দিবলৈ আমি এই বিশ্বৰ মালিক আছিলো। 84 জন্ম ভোগ কৰি নৰকবাসী হলো। এতিয়া অন্তিম জন্ম পুনৰ স্বৰ্গবাসী হোৱাৰ পুৰুষাৰ্থ কৰো। দুখ থামত আত্মা দুখী হৈ ভগৱানক মিনতি কৰে। বিশ্বৰ বুৰঞ্জী ভূগোল পুনৰাবৃত্তি হয়। পুনৰাই সত্য যুগ সুখ থাম আহে। শিৱ বাবা তুমি দুখ হৰ্তা সুখ কৰ্তা, সুখৰ ৰাস্তা দেখুৱা পতিত পাৱন তুমি শিৱ বাবা। পতিত আত্মাক পাৱন কৰি তোলা শিৱ বাবা তুমি সৎগতি দাতা প্ৰেমিক সকলোকে সৎগতি দিয়া। জ্ঞান সাগৰ তুমি শিৱ বাবা, সৃষ্টিৰ আদি মধ্য অন্তৰ জ্ঞান দিয়া। শিৱ বাবা আহি ভাৰতক স্বৰ্গ কৰি তোলে। দুখৰ নাম চিহ্ন নাইকিয়া কৰি দিয়ে। পিতাৰ স্মৃতিৰে বিকৰ্ম বিনাশ কৰি পাৱন হোৱা অন্তিম জন্মত স্বৰ্গৰ উত্তৰাধিকাৰ লৈ লোৱা। ভগৱান ব্ৰহ্মাৰ শৰীৰত আহি ৰাজযোগ শিকাই পতিতৰ পৰা পাৱন হোৱাৰ যুক্তি শুনাই। কলিযুগ এতিয়া সমাপ্ত হ'ব, সকলো নাশ হৈ যাব। পিতাৰ উত্তৰাধিকাৰী সকলে সত্য যুগৰ বাদশাহী পাব। ভাৰত বহুত চহকী আছিল জন, পবিত্ৰ গৃহস্থ আশ্ৰমত আছিলা। পবিত্ৰ প্ৰবৃত্তি মাৰ্গ আছিল, সম্পূৰ্ণ নিৰ্বিকাৰী হৈ আছিলা। পঢ়াৰ আধাৰত নিজৰ উচ্চ ভাগ্য গঢ়া পাৱন হৈ ঘৰলৈ গৈ পুনৰ নতুন সৃষ্টিলৈ আহিব লাগে। সেয়েহে মনুষ্যৰ পৰা দেৱতা হোৱা, হাতেৰে কাম কৰি এজন পিতাৰ স্মৃতিত থাকা। নিজেও নুশুনিবা অন্য কোনো কবা, কোনো ওলোটা কথা। নিজৰ পবিত্ৰ স্বৰূপত স্থিৰ হৈ গুণৰূপী মুকুতা গ্ৰহণ কৰা। হবু গুণৰূপী পাথৰ পৰিহাৰ কৰি পবিত্ৰ সংঘ হোৱা। চলোতে ফুৰোতে ফৰিস্তা
ভাৱনা ৰাখি সেৱাৰ সম্বন্ধৰে ভূমিকা পালন কৰা। শিৱ বাবা তুমিয়ে দুখহৰ্তা সুখকৰ্তা, সুখৰ ৰাস্তা দেখুৱা। পতিত পাৱন তুমিয়ে শিৱ বাবা, পতিত আত্মাক পাৱন কৰি তোলা। শিৱ বাবা তুমি সৎগতি দাতা প্ৰেমিক, সকলোকে সৎগতি দিয়া। জ্ঞান সাগৰ তুমিয়ে শিৱ বাবা, সৃষ্টি